এয়া লৈছোঁ মই চব্জি মই মিক্স চব্জি লৈছোঁ মাৰ্কেটততো এতিয়া এভেইলেবল চব্জি পোৱা যায় মই ইয়াত লৈছোঁ বন্ধাকবি কেপচিকাম গাজৰ তিয়ঁহ আপোনালোকৰ যদি ঘৰত বিভিন্ন ধৰণৰ চব্জি থাকে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ চব্জি লৈ ল'ব পাৰে আৰু মই ইয়াত লৈছোঁ নহৰু কেইফুটামান কেঁচা জলকীয়া আদা এটুকুৰা পিঁয়াজ আৰু ধনিয়া পাত আৰু ইয়াত লৈছোঁ মই পনীৰ লৈছোঁ মই 50 গ্ৰাম আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া দিছোঁ জিৰা মই সৰু চামুচ এখনৰে আধা চামুচ দিছোঁ মই দি দিম পনীৰখিনি অলপ সময় ভাজি ল'ম মই বেছি ৰঙচুৱা নকৰোঁ অকণমান ৰঙচুৱা কৰি ল'ম আপোনালোকেও ঠিক তেনেকৈ পনীৰখিনি প্ৰথমতে ভাজি ল'ব এতিয়া মই এই যিখিনি পিঁয়াজ আদা নহৰু আৰু জলকীয়া লৈছিলোঁ এইখিনি মই ৰাফলি মানে চপ কৰি ল'ম এয়া দেখিছে নহয় মই এইটো ৰাফলি কৰি লৈছোঁ ঠিক তেনেকৈ আপোনালোকে ৰাফলি কৰি ল'ব আৰু এইফালে এতিয়া চাওঁচোন পনীৰখিনি কিমানখিনি ফ্ৰাই কৰা হৈ গৈছে মই ল' ফ্লেমত কৰি আছিলোঁ পনীৰখিনি এয়া পনীৰখিনি হৈয়ে গৈছে আৰু এতিয়া মই এটা বাটিত পনীৰখিনি উলিয়াই লৈছোঁ এয়া মই পনীৰ ভাজি লোৱা তেলখিনি ৰৈ গৈছে আৰু এইখিনি তেলতে এতিয়া মই পিঁয়াজ নহৰু আদাৰ এইটো ভাজি ল'ম মই এইখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম প্ৰথমতে মোৰ এতিয়া পিঁয়াজখিনি প্ৰায় ভজা হৈয়ে গৈছে এতিয়া মই ইয়াত এড কৰিম মছলাখিনি এয়া দিছোঁ মই ধনিয়া গুড়ি সৰু চাহ চামুচেৰে মই এচামুচ দিছোঁ হালধি পাউডাৰ দিছোঁ আধা চামুচ ৰেড চিলি দিছোঁ আধা চামুচতকৈও কম আৰু দি দিছোঁ মই কাশ্মীৰী ৰেড চিলি পাউডাৰটো মই একচুৱেলি দিছোঁ কালাৰৰ কাৰণে আপোনালোকো দিলে দিব পাৰে নিদিলেও আপত্তি নাই কিন্তু মই কালাৰৰ কাৰণে দিছোঁ ৰেড চিলি পাউডাৰটো কাশ্মীৰী আৰু এইখিনিতে অকণমান সময় মিক্স কৰি ভাজি ল'ম মই এয়া কাটি থোৱা চব্জিখিনি এড কৰি দিছোঁ আৰু এতিয়া মই এইখিনি আকৌ এবাৰ মিক্স কৰি ল'ম মই এতিয়া দিম চব্জি মছলা মই চাহ চামুচেৰে আধা চামুচমান দিম মই জুখি দিয়া নাই মই এটা আন্দাজত দিছোঁ আপোনালোকেও তেনেকৈ দি ল'ব চব্জি অনুপাতে দিব আপোনালোকে চব্জি যিমান লয় সেই অনুপাতে দিব লাগিব মোৰ চব্জি কম গতিকে মই সেইকাৰণে আধা চামুচ দিছোঁ আৰু এইখিনি এবাৰ আকৌ মিক্স কৰি মই এতিয়া আকৌ ভাজি ল'ম এয়া মই এতিয়া পানী লৈ লৈছোঁ পানী এগিলাচ লৈছোঁ মই একেবাৰে গোটেই পানীখিনি দি নিদিওঁ মই অলপ অলপকৈ পানী ঢালি যাম আৰু চব্জিখিনি মই বনাই যাম গোটেই মছলাখিনি এড কৰা হৈ গৈছে আৰু এতিয়া মই দিম সোৱাদ অনুসৰি নিমখ আপোনালোকে যিমান নিমখ খায় সেই অনুপাতে দিব মই অকণমান নিমখ বেছি হ'লে ভাল পাওঁ কাৰণে অকণমান নিমখ বেছিকৈ দিছোঁ আৰু এইখিনি মই ভালকৈ আকৌ এবাৰ মিক্স কৰি ল'ম এয়া এতিয়া মোৰ চব্জিখিনি আধা ফ্ৰাই হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম মই পনীৰখিনিটো ফ্ৰাই কৰি থৈছিলোঁ আৰু সেই পনীৰখিনি মই এতিয়া চব্জিৰ লগত এড কৰি দিছোঁ আৰু এতিয়া এইখিনি মই এবাৰ মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াত মই প্ৰায় আধা গিলাচমান পানী এড কৰিছোঁ আৰু এতিয়া এই চব্জিখিনি মই ল' ফ্লেমত প্ৰায় 5 মিনিটৰ পৰা 7 মিনিট সিজাই ল'ম এতিয়া মোৰ পনীৰ মিক্স চব্জিখিনি ৰেডি হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম ধনিয়া পাতখিনি মই মিহি মিহিকৈ কুটি দিছোঁ ঠিক তেনেকৈ আপোনালোকেও কুটি দিব আৰু এইখিনি এবাৰ মই ভালকৈ মিক্স কৰি ল'ম এনেকৈয়ে ঘৰতে বনাই খাই চাব আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব